মই জীৱনত বহুত কিবা কিবি চেক্ৰিফাইচ কৰিছোঁ, কিন্তু তোমাৰ সৈতে চেক্ৰিফাইচ কৰিব নিবিচাৰোঁ। হয় মোৰ প্ৰব্লেম হয় তোমাৰ বেষ্ট ফ্ৰেণ্ডৰ পৰা, মই ভাল ল'ৰা এজন হ'ব নোৱাৰোঁ যিদৰে তুমি মোক বনাব বিচাৰিছা। মই এডজাষ্ট কৰিব নোৱাৰোঁ, মোৰ প্ৰব্লেম হয় তুমি সময় নিদিয়াৰ বাবে। মোৰ প্ৰব্লেম হৈছে সেইটো পৰা তুমি যে মোক সলনি কৰি ভাল পাব বিচাৰিছা। মোক ন তোমাক সম্পূৰ্ণ লাগে, নহ'লে যেনেকুৱা হয় তুমি তেনেকৈ থাকা, সলনি হ'ব নালাগে। তুমি মুক্ত থাকা আৰু সুখত থাকা আৰু মোৰ পৰা দূৰত থাকা, আৰু ময়ো চেষ্টা কৰিম নিজকে তোমাৰ পৰা দূৰত ৰাখিবলৈ।